কম মাটি আৰু কম ঠাইত স্বাৱলম্বী এটি ব্যৱসায় হৈছে ছাগলী পালন আৰু আমি দেখুৱাবলৈ আহিছোঁ শিৱসাগৰ জিলাৰ জগৰাহাবি মনীষা বৰাৰ ওচৰলৈ পোনে পোনে আহিছোঁ আৰু তেখেতে এতিয়া বৰ্তমান ছাগলী পালনৰ লগত জড়িত লগতে বাইদেউ আছে তেওঁলোকৰ কেনেধৰণে কেতিয়াৰ পৰা জড়িত হৈছে হয় নমস্কাৰ প্ৰথমে মই আনফল আছামৰ জৰিয়তে সকলোলৈকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ ছাগলী আচলতে আমি প্ৰথম পুহিছিলোঁ প্ৰায় 2020 চনত এটা গোট খুলিছিলোঁ আমাৰ শান্তিপুৰ পঞ্চায়তৰ আণ্ডাৰত গটাৰী PG বুলি তাৰপাছত আমি ভিঅ'ৰ পৰা জয়মতী ভিঅ'ৰ পৰা প্ৰথম আমি এটা লোন পাইছিলোঁ 1,44,000 টকা তাৰে মানে প্ৰায় মেম্বাৰ হৈছিলে 63 মেম্বাৰ্ছ তাৰে পইচাৰে যোনে যেনেকৈ আৰু কোনোবাই এজনী কিনিছে কোনোবাই দুজনী তেনেকৈ প্ৰথম কিনিলে তাৰপাছত আমি ব্লকৰ আণ্ডাৰত এটা লোন পাইছোঁ এই 2 লাখ টকা তাৰে 50,000 টকা ৱেট মেচিনৰ পৰা আৰম্ভ কৰি ভেকচিন মেচিন তেনেকুৱা কাৰণে 50,000 টকা কাটিলে তাৰপাছত আমি 1.5 লাখ টকাৰ লোন এইটো মাহত আমাৰ লাষ্ট কিস্তি তেনেকৈ আমি CLFলৈ ঘূৰাব লাগে তেনেকৈয়ে প্ৰথম আৰম্ভণি আৰু প্ৰথম কিমান লৈছিল প্ৰথম 1,44,000 ছাগলী কিমান লৈছিল প্ৰথম ছাগলী প্ৰায় মই 3জনীৰ পৰা আৰম্ভ কৰিছোঁ তেনেকৈ 3জনী কিনি পেলাই নি 10,000 টকাত তেনেকৈ মই প্ৰথম ব্যৱসায় তেনেদৰে কিমান দিন হ'ল এতিয়া 2020 চনৰ পৰা এতিয়া প্ৰায় এই যোৱা মাহত প্ৰায় 16,000 মান টকাৰ ছাগলী বিক্ৰী কৰা হ'ল এতিয়া বাৰিষাৰ কাৰণে অলপ কমাই দিয়া হৈছে বাৰিষা যিহেতু আমাৰ গোটেইখন পানীয়ে হৈ যায় কাৰণ ছাগলী চৰিবৰ কাৰণে কোনো সুবিধা হয় সেইবাবে অলপ কমাই দিয়া হৈছে বান্ধি ৰাখেনে ছাগলীটো নে মেলিও দিয়ে মেলি দিয়া হয় বাৰিষা গছপাত খেতিৰ দিনত এৰালো দিবলগীয়া হয় তাৰপৰা আৰু বাৰিষা গছপাত তেনেদৰে ঘাঁহ তেনেদৰে আনি বান্ধি ৰখা হয় আৰু পানী হ'লে মানে দানা পানীৰ কথা ক'ব নেকি কেনেধৰণে দানা পানীটো তেনেকৈ ইমান দিয়া নহয় কেতিয়াবা চাপৰ তেনে ছাগলী এটা দানা পায় যে তেনেকৈ কেতিয়াবা খোৱা হয় খালি ৰেগুলাৰ নহয় আৰু তেনেকৈ কেতিয়াবা অনা হয় অকল মানে কি জাতৰ আছে লোকেলেই বেলেগ নাই ভাবিছোঁহে বেলেগ বিটেল তেনেকুৱা প্ৰজাতি এটা আনিম বুলি মানে ক্ৰছৰ কাৰণে কিন্তু মানে আমাৰ ইয়াত তেনেকুৱা হয় জলবায়ুটোৰ কাৰণে বেলেগ জাতৰ অকণমান হেৰি হয় পুহিবৰ কাৰণে অসুবিধা হয় ক'ৰবাত ট্ৰেইনিং লৈছিলে নেকি পঢ়াৰ আগত ট্ৰেইনিং এটা লোৱা হৈছিলে 20 চনত যেতিয়া আমি গোটটো খোলা হয় তেতিয়া আমাৰ এই মেম্বাৰখিনিক মানে আমাৰ শান্তিপুৰ পঞ্চায়তৰ জৰিয়তে এটা ট্ৰেইনিং দিছিলে 10 দিন আছিলে নেকি ন 10 দিনীয়া এটা ট্ৰেইনিং দিছিলে তেনেকৈ শিকিছোঁ আৰু কেনেকুৱা ইনকাম কেনেকুৱা হৈছে ইনকাম ভালদৰে পুহিব পাৰিলে ভাল ইনকাম হয় আৰু কিমানলৈকে হৈছেগৈ ইনকাম মানে প্ৰতি ইনকাম নহয় ছাগলী নে আপোনাৰ কিমানৰ পৰা 3জনীৰ পৰা আৰম্ভ কৰি কিমানলৈকে 3জনীৰ পৰা আৰম্ভ কৰি প্ৰায় মানে আমাক কমাই দিয়া হয় প্ৰতি বছৰে তেনেকৈ যিখিনি আমাৰ খাচী ছাগলী তেনেকৈ বিক্ৰী কৰি দিয়া হয় এবাৰ প্ৰায় 16,000 মান টকা তেনেকৈ পোৱা হয় বিক্ৰী সেই তেনেকৈ প্ৰতি বছৰে 16,000 প্ৰায় 20,000 30,000লৈকে পোৱা হয় উপাৰ্জনৰ অকল ছাগলী আছে ন বেলেগ কিবা আমাৰ এখন ফাৰ্মো আছে ব্ৰইলাৰ ফাৰ্ম ব্ৰইলাৰ ছাগলী এইবিলাকৰ লগতে ব্ৰইলাৰ ছাগলী তেনেকৈ জড়িত ধুনীয়া এটা ইনকাম হৈ আছে ভাল ইনকাম হয় ব্ৰইলাৰৰ পৰা বহুত মহিলা এতিয়া দেখা যায় মহিলা বুলিয়ে নহয় মানে বহুত মানুহ এনেই থকা দেখা যায় তেওঁলোকে এটা ব্যৱসায় সন্ধানত থাকে সেইসকলৰ কাৰণে কি ক'ব তেওঁলোকে মানে মই ক'ব বিচাৰোঁ মানে অইনটো নহয় আৰু তেনেকৈ এনেই বহি নাথাকি এনেকৈ আমাৰ ঘৰুৱা মহিলাসকল যদি এনেকৈ ছাগলী পালন বা ব্ৰইলাৰ পালন কুকুৰা তেনেকৈ পালন কৰি বহুত স্বাৱলম্বী হয় মই যথেষ্ট উপকৃত হৈছোঁ বিশেষতঃ মই ফাৰ্মখনত মানে ৰাতিপুৱাৰ পৰা জড়িত হৈ থাকোঁ মানে মোৰ অলপ ফাৰ্মখন দূৰত আছে বাৰু প্ৰায় 2 কিলোমিটাৰ আঁতৰত আছে আৰু ইয়াৰ পৰা ঘৰৰ কাম বন কৰি আকৌ মই যাওঁ ফাৰ্মলৈ বুলি তাতো অকণমান সহায় কৰি দিয়া নিচিনা হয় আৰু তেনেকৈ সহায় কৰি ভাল ইনকাম আহে আৰু বহুতে কয় মহিলা প্ৰায় মানুহ মহিলা এনেই থাকে বুলি কিন্তু এই সময়ত আপুনি এটা উদাহৰণ হৈ পৰিছে কাৰণ ছাগলী হওক ব্ৰইলাৰ হওক এইবিলাক কৰি আছে আৰু আৰম্ভণি সময়ছোৱা কেনেধৰণে পাৰ কৰিছে ছাগলী যেতিয়া আৰম্ভ কৰিছে প্ৰথম আৰম্ভ কৰিছিলোঁ মানে সৰু 3জনী কিনি আনিছিলোঁ প্ৰথমটো নাজানো ছাগলী কেনেকৈ পুহিব লাগে তাৰপৰা জানো আৰু চাংঘৰত ছাগলী পুহিলে বেছি ভাল বুলি চাংঘৰ বনাই তেনেকৈ প্ৰথম আৰম্ভণি কৰিছিলোঁ তাৰপৰা তেনেদৰে ছাগলী 2 দিনমান এৰাল দিলোঁ এৰাল দিয়াৰ পাছত যেতিয়া ঘৰ ল'লে তাৰপৰা প্ৰত্যেক দিনাই মেলি দিওঁ আৰু গধূলি সময়ত আহে আৰু মানে পাচলি জাতীয় যিবিলাক ৰখি যায় সেইবিলাক সিহঁতক খাবলৈ দি মেলি বান্ধো আৰু
কেতিয়াবা চাপৰ দিওঁ, তেনেকৈ দিওঁ। তেনেকৈ এৰি দিওঁতে বেমাৰ আজাৰৰ ক্ষেত্ৰত ছাগলীবোৰ যিহেতু পুহি আছে 20 চনৰ পৰা, বেমাৰ আজাৰৰ দিশত আপুনি কি ক'ব? বেমাৰ আজাৰ দিশত মানে কোনো প্ৰব্লেম পোৱা নাছিলোঁ। এইবাৰহে মানে মোৰ ডাঙৰ ডাঙৰ ছাগলী 4জনী প্ৰায় মানে জগু হোৱাৰ আগতেই মানে প্ৰায় মানে মৰা পোৱালি জগাইছে মানে। তেনেকুৱা ইভাগে মই 20 চনৰ পৰা একো প্ৰব্লেম পোৱা নাই ছাগলীৰ কাৰণে। এইটো মই এতিয়া সেইটো কাৰণ কি বুলি ভাবে? সেই কাৰণটো মানে এতিয়া ভেটেনেৰি বিভাগৰ পৰা একো মই পোৱা নাই মানে এতিয়ালৈকে। কিন্তু সেই কথাটো মই নিজে এতিয়া মই জানিবলৈ নাজানিছোঁৱে নহয় কি কাৰণে সেইটো হৈছে মানে। তেওঁলোকৰ লগত যোগাযোগ কৰিছে? যোগাযোগ হোৱা নাই তেনেকৈ। আমাৰ ভেটেনেৰি ডিপাৰ্টমেণ্টৰ সঁচা কথা ক'বলৈ গ'লে নায়েই তেনেদৰে, ইয়াত নায়েই, বহুত পিছ পৰি আছে ভেটেনেৰিটো, তেনেকুৱা হৈছে। মানে পশুপালন কৰিবলৈ যাওঁতে আপোনালোকৰ অকণমান অসুবিধাৰ সৃষ্টি হৈছে? অসুবিধাৰ সৃষ্টি হৈছে। ভেটেনেৰি বিভাগটো যদি অকণমান উন্নত হ'লহেঁতেন তেতিয়া আমি আজি মোৰ ছাগলী 4-5জনী তিনিটা পোৱালি দিছে, মৰা পোৱালি। তেনেকৈ মই অকণমান যদি যোগাযোগ কৰিব পাৰিলোহেঁতেন সুফল পালোহেঁতেন। তেনেকুৱা হয়। চৰকাৰী এতিয়া যিটো উদ্যমিতা আঁচনি পাইছিলে, উদ্যমিতা আঁচনি পালোঁ। 10,000 টকাটোহে মানে ছাগলীতে লগাইছে নে ব্ৰইলাৰ? ছাগলীৰ কাৰণে মই দিছিলোঁ। ছাগলীৰ কাৰণে দিছোঁ। তাৰপৰা আৰু ব্ৰইলাৰটো হেৰি হৈছে আৰু অলপ ফাৰ্মখন অকণমান বহল কৰিলোঁ। তেনেকৈ প্ৰায় 2,000 কেপাচিটি। আগতে 1600মান পুহোঁ, এতিয়া 2,000 পুহিব পৰা হ'ব আৰু। আপোনাৰ দৰে মহিলাক আচলতে উদ্যমিতা আঁচনিয়ে সহায় কৰিছে বুলিয়ে ক'ব পাৰি। অলপ হ'লেওতো দিছে। ভৱিষ্যতে আৰু তেনেকৈ ডাঙৰ কিবা আশা আছে নেকি? আশা মানে চৰকাৰৰ ফালৰ পৰা আত্মনিৰ্ভৰ অসম সেইটো এপ্লাই কৰিছিলোঁ, তাৰ 75,000 পালোঁ। তেনেদৰে আৰু 25,000টো দিয়া কথা আছে আৰু সেইও যদি 25,000 পাওঁ অকণমান আগবাঢ়িব পাৰিম আৰু বুলি ভাবিছোঁ। কেনেকুৱা আছে আৰু আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সপোন কেনেকুৱা আছে? সপোন তেনেকৈ ফাৰ্মখন অলপ বহল কৰিম, তেনেকৈ ভাবিছোঁ আৰু। বহল কৰিবলৈ যাওঁতে আপোনাক মানে বৈজ্ঞানিক পদ্ধতি হওক বা এইবিলাক বেমাৰ আজাৰ দিশতে কিছুমান ট্ৰেইনিঙৰ প্ৰয়োজন হয়। আপুনি কেনেধৰণে আগবাঢ়িব সেইটোত? তেনেদৰে যদি ট্ৰেইনিং এটা পাওঁ তেতিয়া আৰু আগবাঢ়িব পাৰিম আৰু। যিহেতু মই এনেকুৱা হয় মোবাইল চাৰ্চ কৰি কেনেকৈ ব্ৰইলাৰ পালন কৰিব লাগে বা ভেকচিন কেনেদৰে দিব লাগে সেইখিনি গোটেইখিনি শিকিলোঁ। শিকি মানে এতিয়া যিটো পানীটো ৰানিং ৱাটাৰ কৰি ল'লোঁ, তাতো অলপ পইচা খৰচ হ'ল মানে। সেই তেনেদৰে দানা কেনেকৈ কি কৰিব লাগে, গৰম দিনত পালন কেনেকৈ কৰিব লাগে, ঠাণ্ডা দিনত কেনেকৈ পালন কৰিব লাগে, সেইখিনি চব ফোনৰ জৰিয়তে শিকিছোঁ মই। গৰম দিনটো ভাল নে ঠাণ্ডা দিনটো বেছি ভাল ছাগলী পালন? ছাগলীৰ কাৰণে গৰম ঠাণ্ডাটো সিমান প্ৰভাৱ নপৰে, কিন্তু ব্ৰইলাৰ কাৰণে ঠাণ্ডা দিনটো বেষ্ট আৰু। ঠাণ্ডা দিনটো ভাল। আপোনাৰ লগতে আৰু এগৰাকী আছে, আমি অকণমান তেওঁৰ পৰাও জানি লওঁ। ছাগলী পুহি আছে, কি ক'ব এই মুহূৰ্তত? ছাগলী পুহি উপকৃত হৈছোঁ। কেনেধৰণৰ উপকৃত হৈছে? কেনেধৰণে কি কৰিছে ছাগলীৰ পৰা? ছাগলীৰ পৰা মই বহুতেই কৰিছোঁ। বিশেষকৈ মানে কি ছাগলী বুলিয়ে নহয়, ছাগলী বিকি তাৰ লগত এডজাষ্ট কৰি ঘৰৰো কাম কৰোঁ, ঘৰৰ ভিতৰৰ বস্তু লওঁ, তেনেকৈ দিয়ে। কিমান আছে এতিয়া আপোনাৰ ছাগলী? মোৰ এতিয়া ছাগলী প্ৰায় 12টামান আছে। ছাগলী আৰম্ভণি কেনেকৈ কৰিছিলে? আৰম্ভণিটো প্ৰথম মই এজনী আনিছিলোঁ, সেই এজনীৰ পৰাই এতিয়া মোৰ ইমানখিনি হৈছে। আৰু মাজে মাজে বিকি থাকোঁ, পাঠা ছাগলী হ'লে বিকোঁ, চেউৰী ছাগলী কেতিয়াবা ঘৰৰ বিপদ হ'লে বিকিবলগীয়া হয়, তেনেকুৱা আৰু। গোট চোটৰ পৰা এইবিলাক সহায় লাভ কৰিছে? গোটৰ পৰা মই বিশেষকৈ নাই লোৱা। গোটৰ পৰা লৈ মই ছাগলী নাই লোৱা। এতিয়া উদ্যমিতা আঁচনি হেৰি কৰি লৈছোঁ আৰু এজনী দুজনী। ছাগলীয়ে দিছিলোঁ, ছাগলীৰ কাৰণেই দিছিলোঁ, ছাগলীয়ে লৈছোঁ। মই বাইদেউৰ ওচৰলৈ পুনৰ আহিছোঁ। অসমীয়া মানুহ আচলতে অসমীয়া যিসকল মহিলা আছে, মহিলাসকলৰ আপুনি কি ক'ব এজ এ ছাগলী পালক হিচাপে সেইসকলক ছাগলী পালনৰ ক্ষেত্ৰখনত আগবাঢ়ি যাব পৰাকৈ আপুনি কি ক'ব অভিজ্ঞতাৰ ফালৰ পৰা? মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই এটাই ক'ব বিচাৰোঁ যে সকলোৱে তেনেদৰে ছাগলী পালন কৰি আগবাঢ়ি যাব পাৰিব। কাৰণ কিয়নো আমাৰ গাঁৱলীয়া সমাজত মানে এষাৰ কথা আছে, মানে ঘৰখনৰ কামৰ বাহিৰেও যদি মহিলাগৰাকীয়ে যদি অকণমান উৎসাহ যোগায় বা এনেকৈ পাৰ হওক, ছাগলী হওক, কুকুৰা হওক পুহি পেলানি দুটা পইচা ইনকম কৰিব পাৰে, ঘৰখনৰ বহুত আৰ্থিক দিশটোত অকণমান আগবাঢ়ি যাব বুলি ভাবোঁ মই। সেইবাবে এনেকৈ কষ্ট কৰিছোঁ আৰু। আপোনালোকৰ ঘৰখন চলাৰ সম্বল এয়াই নে আৰু বেলেগ কিবা আছে? সম্বল সেয়াই, ফাৰ্মখনেই মানে ফাৰ্মৰ লগতে জড়িত আৰু। ফাৰ্মৰ পৰা ইনকম আৰু লগত ছাগলী। কি কৰিছে ফাৰ্ম কৰি পেলাই আপুনি কি কৰিছে আপোনাৰ জীৱনত?
জীৱনত প্ৰথম ঘৰটোৰ আৰম্ভণি মানে তেনেদৰে হয়। প্ৰথম গাড়ী আছিলে, হয়। তাৰপৰা 20 চনত যিহেতু লকডাউন হৈ গ'ল, গাড়ীৰ ব্যৱসায়টো বহুত ডাউন হৈ গ'ল, তাৰপাছতে ফাৰ্মখন আৰম্ভণি আৰু ফাৰ্মখনৰ পৰাই আমাৰ পুৰণা ঘৰ সেই কাষত আছিলে, কাষৰ পৰা এইটো ঘৰলৈ অহা আজি বেছি বছৰ নাই হোৱা মানে। আহি সেই ঘৰখনৰ কামৰ পৰা আৰম্ভ কৰি গাড়ী কিনা, ল'ৰাৰ পঢ়াৰ পৰা আৰম্ভ কৰি নিমখ তেল সকলো খৰচ মানে ফাৰ্মখনৰ পৰাই, আৰু লগত ছাগলীয়ে বহুত সহায় কৰিছে বাৰু। ছাগলী বিকি ঘৰৰ কামত লগোৱা হৈছে, যাৱতীয় বস্তু কিনা হৈছে, আৰু লগতে নিজৰ যিখিনি প্ৰয়োজনীয় সামগ্ৰী চব তেনেদৰে পাইছোঁ আৰু। চলিবলৈ আপোনাৰ চলাৰ গোটেই সম্বল আচলতে ছাগলী পালনে হওক বা ব্ৰইলাৰ পালনে ব্ৰইলাৰ হওক। তেনেদৰে চলি আছোঁ। হয়। জীৱ লগা বস্তু অকণমান ৰিক্সি আছে, তেনেকুৱা স্থলত আপুনি এনেকুৱা এটা গাড়ী ব্যৱসায়ৰ পৰা এনেকুৱালৈ আচলতে ডাইভাৰ্ট কৰিবলগীয়া হৈছে গোটেই ব্যৱসায়টো বা চলাৰ উপায়টো। গতিকেলৈ এই ক্ষেত্ৰত সাৱধানীয়তা অৱলম্বন কৰা কিবা আছে নেকি বুলি ভাবেনে? সাৱধানতা মানে এটা কথা, ব্ৰইলাৰ ফাৰ্মখনত মানে বহুত ৰিক্সত যাব লাগে, কাৰণ আমি বাহিৰৰ পৰা কুকুৰা গোবৰৰ পৰা আৰম্ভ কৰি আমি যদি তেনেদৰে সেই চেণ্ডেলে গৈ পেলাই ভিতৰত সোমাই দিওঁগৈ, সিহঁতৰ মানে বেমাৰে পটককৈ এটেক কৰে, সেইবাবে বহুত সাৱধান হৈ যাব লাগে। তাত মানে সিহঁতক সৰুৰে পৰা পৰিষ্কাৰ পানী খুৱাব লাগে, তাৰপৰা দানাটোতো চাবই লাগে। প্ৰতিটো ব্ৰইলাৰ মানে এতিয়া 2000 ব্ৰইলাৰৰ ভিতৰত কোনটোৱে দানা খাইছে, কোনটোৱে নাই খোৱা, প্ৰতিটো দিশতে চকু দি মানে ডাঙৰ হোৱালৈকে কেনেদৰে বিক্ৰী কৰিব পাৰোঁ তেনেদৰে, সেই তেনেকুৱা হয় আৰু। বহুতে আচলতে আমাৰ ভিডিঅ' চাই আমালৈ ফোন কৰি থাকে যে ছাগলী বিচাৰে তেওঁলোকে কুকুৰা বিচাৰে, তেওঁলোকে গাহৰি বিচাৰে। আমি বিভিন্ন ফাৰ্মিং ক্ষেত্ৰখনত মানে ভিডিঅ' কৰি আছোঁ, আৰু এই মুহূৰ্তত যদি আপোনাৰ বিচাৰে আপুনি দিবলৈ প্ৰস্তুত নে? ছাগলী তেনেদৰে কেতিয়াবা এনেকুৱা হয়, মোৰ গ্ৰুপ এটা আছে, গ্ৰুপত যদি মোৰ মেছেজ দিয়া হয় বা কোনোবাই এনেকুৱা হয়, আমি কোৱা আছে যে ছাগলী কাৰোবাৰ যদি বিক্ৰী কৰা হৈছে গ্ৰুপত ফটোসহ তেনেকৈ দি দিবা, আৰু কাৰোবাক যদি প্ৰয়োজন হয় গ্ৰুপতে আলোচনা কৰে আৰু যে মোক ছাগলী এজনী লাগে, দুজনী লাগে, তেনেদৰে গ্ৰুপত আলোচনা কৰি আমাৰ ব্যৱসায় চলি আছে। আপুনি মানে দিব পাৰিব? দিব পৰা হ'ব। আপোনাৰ নাম্বাৰটো কৈ দিয়ক। মোৰ নাম্বাৰটো 88222022 573। কি ক'ব আপোনাৰ শেহতীয়া অভিজ্ঞতাৰ ফালৰ পৰা শেষত কি ক'ব? শেষত মই সকলোকে এইটোৱে কওঁ, ফাৰ্মখনৰ পৰা উপকৃত হৈছোঁ বহুত, ছাগলী পুহিও বহুত উপকৃত হৈছোঁ, আৰু ঘৰখনত মানে ৰাতিপুৱা শুই উঠাৰ পৰা গোটেই ঘৰুৱা কাম বন কৰি ওলাই যাওঁ, ওলাই গৈ আকৌ গধূলি আগে আহি ঘৰ পাওঁহি আৰু তেনেদৰে ব্যস্ত হৈ আছোঁ আৰু। মনীষা বৰাই আচলতে ছাগলী পালনে হওক, ব্ৰইলাৰ পালনে হওক, এখন ঘৰ চলোৱাৰ উপৰি সময় উলিয়াইছে। সময় উলিয়াই তেওঁ এই ক্ষেত্ৰখনত আগবাঢ়ি গৈছে। সময়টো কেনেকৈ উলিয়ায়? সময়টো মানে সঁচা কথা ক'বলৈ গ'লে আমাৰ এওঁলোকেতো কাষতে জানেই, মানে এনেকুৱা হয় ৰাতি প্ৰায় কেতিয়াবা 11:30 12মান বাজি যায় ফাৰ্মত কাম থাকিলে, তাৰপিছত সিমান সময়ত আহি আকৌ ৰাতিপুৱা 4:30 5 বজাত মোৰ উঠিব লাগে, কাৰণ ল'ৰা স্কুল থাকে, তাৰ আগত গোটেইখিনি কাম বন কৰি ল'ৰা স্কুললৈ পঠাওঁ, তাৰপিছত 9 বাজি যায় মই আকৌ ফাৰ্মত যাওঁ, তাৰ মাজতে ঘৰুৱা কামখিনি থাকে আৰু তেনেকেই উলিয়াইছোঁ সময়। কষ্ট হৈছে বুলি ভাবিছেনে? কষ্ট হৈছে, কষ্টৰ পৰা যিহেতু ফল পাইছোঁ, সেইটো কাৰণে ইমান কষ্ট বুলিও ভবা নাই বাৰু। হয়, এইগৰাকী মনীষা বৰাৰ লগতে বাইদেউগৰাকীৰ নামটো আপুনি? নাম মামু বৰা। হয়, মামু বৰা আচলতে এতিয়া বৰ্তমান আদৰ্শ বুলিয়ে ক'ব পাৰি, কাৰণ আপোনালোকে গম পাইছে ঘৰ এখন চলা কেনেকুৱা আচলতে কষ্ট, আৰু সেই ঘৰখন চলাবলৈ যাওঁতে কিমান কষ্টৰ মাজেৰে ঘৰখন চলোৱা হয় তাক আচলতে এগৰাকী নাৰী হৈ তেওঁলোকে উপলব্ধি কৰিছে, আৰু সেইগৰাকী নাৰীয়ে এতিয়া বৰ্তমান ছাগলী পালনৰ ক্ষেত্ৰখনতে হওক বা ব্ৰইলাৰ পালনৰ ক্ষেত্ৰখনতে হওক তেওঁলোকে কাম কৰি আচলতে পৰিয়াল পোহপাল দিয়াৰ যি জীৱিকা অৰ্জনৰ পথ সেই সকলোবিলাক উলিয়াইছে। এইসকল সমাজৰ এক আদৰ্শ মহিলা, এইসকল মহিলা আগবাঢ়ি যাবলৈ চৰকাৰে আচলতে অনুপ্ৰেৰণা হিচাপে তেওঁ কৈছে যে 10,000কৈ এতিয়া মহিলাসকলক দিছে, আৰু প্ৰতিগৰাকী মহিলাই অকল 10,000তে ব্যস্ত নাথাকি যদি কৰ্মৰ দ্বাৰা তেওঁলোক আগবাঢ়ি যায় নিশ্চয় উপকৃত হ'ব, আৰু তাৰ উদাহৰণে মনীষা বৰা, মামু বৰা বৰা। গতিকে এইসকল মহিলাই যি ধৰণে কাম কৰিছে, যিসকলে এটা ব্যৱসায় বিচাৰি আছে, যিসকলে এটা পথ সন্ধানত আছে, সেইসকলে নিশ্চয় এনেকুৱা ধৰণে যদি কৰ্মত আগবাঢ়ি যায় নিশ্চয় তেওঁলোক উপকৃত হ'ব।